এই দৃশ্য কৃষ্ণাইঘাটৰ এজন দৰিদ্ৰ খেতিয়কে কৰা তৰমুজ খেতিৰ। বৰ্তমানৰ দুখীয়া ৰাইজৰ চৰকাৰ বুলি শাসনৰ বাগজৰী হাতত লোৱা বিজেপি চৰকাৰখনৰ পৰা কোনো ধৰণৰ সাহায্য লাভ কৰিবলৈ সক্ষম হোৱা নাই এই খেতিয়কজন। খেতিয়কজনৰ নাম টিকেন বৰা। চাওকচোন কিদৰে নিজে কষ্ট কৰি নিজৰ লগতে আন নিবনুৱাকো সংস্থাপন দিবলৈ সক্ষম হৈছে তৰমুজ খেতিৰ দ্বাৰা। এইবাৰ শুনক খেতিয়কজনে কি কয়। তৰমুজটো মই যিটো কৰিছোঁ এইটো সাহায্য হিচাপেতো কোনো চৰকাৰৰ ফালৰ পৰা পোৱা নাই। মই এনেই যোগাযোগ কৰিছিলোঁ এখেত কোম্পানী হেৰিয়ত, মানে তেখেতৰ নিজৰ দোকান আছে, তেখেতৰ তাত গৈ পেলাই মই গোটেই পৰামৰ্শ দিহা পৰামৰ্শটো বৰ্তমান আজিলৈকে মই লৈ আছোঁ। প্ৰতি বাৰে বাৰে ফোন কৰোঁ কেনেকৈ কেনেকৈ কি হ'ব। আৰু তেখেতৰ ছিষ্টেম আৰু বাকী ৰাইজৰ লগত ছিষ্টেমটো অলপ বেলেগ। মই মানে ভয়ে ভয়ে কৰিছোঁ যে এইটো ছিষ্টেমত হ'ব নে নহয়, কিন্তু মই যিমানটো কৈ গৈ আছে যে মালচিংটো মানে অলপ ফ্লেট হ'লে বা ড্ৰেইনৰ ছিষ্টেম হ'লে বস্তুটো ভাল হ'ব। আৰু তেনেকৈ মই পানী দি চালোঁ, কম সময়ত মোৰ পানী দি হ'ল আৰু মই অকলেই পানী দিব পাৰিলোঁ। ছিষ্টেমটো বহুত ধুনীয়া মানে। আৰু প্ৰডাকশ্যনটো এতিয়া মই নতুনকৈ কৰিছোঁ, কিমান প্ৰডাকশ্যন হয় মই এইটো বুজি পোৱা নাই। তৰমুজৰ খেতিত আমি লগ পাইছিলোঁ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ এগৰাকী কৰ্মকৰ্তা জিতেন বৰাক। তেওঁ মুখ্যমন্ত্ৰী ভিয়েটনামলৈ যোৱা আৰু জলসিঞ্চন বিভাগৰ ওপৰত সৰব হৈ এইদৰে কয়। আমি স্পষ্টকৈ কৈছোঁ যে অতুল বৰা ডাঙৰীয়া, মুখ্যমন্ত্ৰী ডাঙৰীয়া, যদি কৃষি শিকিবলগীয়া আছে চহা গাঁৱৰ অসমীয়া চৰ অঞ্চললৈ যাওক, গাঁৱলৈ যাওক, কেলৈ ভিয়েটনামলৈ যাব লাগে, হে কি কথা কয়। গতিকে এইটো স্পষ্ট প্ৰমাণ, কেৱল ৰাজকোষৰ ধন লুটিবৰ কাৰণে, ৰাজকোষৰ পইচা খাবৰ কাৰণে, কৌ বাহিৰৰ পৰা কিবা চিট চানিবৰ কাৰণে, তাৰ কমিশ্যন খাবৰ কাৰণে ইহঁতবিলাক গৈছে। এইবিলাকৰ লগত আমাৰ কোনো তেনেকুৱা ক'বলগীয়া কথা নাই। একদম স্পষ্ট কথা, আপুনি একদম সঠিক এটা মানে কথা কৈছে। সেইটো কেৱল আমাৰ মাটিবিলাক নষ্ট কৰিলে, ড্ৰেইনৰ নামত আমাৰ ৰাইজে মাটি এৰি দিলে, সেই মাটিখিনি আজিলৈকে অব্যৱহৃত হৈ থাকিল, তাত আজিলৈকে এটোপাল পানীও কৃষকে নাপালে, একদম নাপালে। আমাৰ প্ৰায় 5,000 বিঘা মাটিয়ে কনভাৰ্ট কৰাই আছিলে। সিহঁতৰ পৰিকল্পনাবিলাক ঠিক থাকে, কিন্তু পৰিকল্পনাবিলাক কেৱল পইচা খাবলৈ কৰে। নো নিউ চিড নামৰ কোম্পানীৰ এগৰাকী সদস্যই তৰমুজ খেতিৰ ওপৰত এইদৰে কয়। লক্ষ্য হৈছে ফাৰ্মাৰক এতিয়া নতুন কাল্টিভেশ্যন শিকোৱা, যেনেকৈ মাস্ক মিলন, ৱাটাৰমিলন, এপ্ৰিল মিলন, কেপচিকাম, মালচিং পদ্ধতিৰ খেতি, নতুন নতুন পদ্ধতিত কেনেকৈ হাইব্ৰিড কৰি যে ফাৰ্মাৰে কম সময়ত বেছি ফলন পায়, সেইটো ব্যৱস্থাৰ কাৰণে আমি লাগি আছোঁ। কেমেৰা পাৰ্চন তাপসৰ সহযোগত তমস ভূঞাৰ ৰিপৰ্ট, BMC News অসম।